আহিব ক্লিক ইনটু দিস ভিডিও মই জুনুমণি আহমেদে আপোনালোকক মোৰ এটি নতুন ভিডিওলৈ আকৌ এবাৰ স্বাগতম জনাইছো আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো এটা শাড়ী পিন্ধা টিউটৰিয়েল বিকজ লাষ্ট ভিডিওটোত যিটো আছিলে মোৰ লাষ্ট ব্লগ এ ডে ইন এ শাড়ী সেইটোত আপোনালোকে উইদিন ওৱান ডে ইমানখিনি মৰম দিলে আৰু বহুত মেছেজো পালোঁ মই মোক মানে কৈছে আৰু যে আই লুক গুড মই মানে ধুনীয়াকৈ শাড়ী পিন্ধিব জানো ইয়াতে মই কৈ দিওঁ যে যিহেতু মই হোষ্টেলত থকা ছোৱালী তো মই বহুত ছোৱালী এনেকুৱা আছে যিসকলক মই নিজেই শাড়ী পিন্ধাই পাইছোঁ তো বহুতে মানে পিছল শাড়ী দেখিছে চাগে পিছল শাড়ী পিন্ধিবলৈ খুব টান পায় মানে সামৰি ৰাখিবলৈ প্লেচ ভালকৈ নাথাকে বা কেনেকৈ সামৰি ৰাখিব আৰু টাইম বহুত লাগে মেনেজ কৰোঁতে তো সেইকাৰণে ভাবিলোঁ মই আপোনালোকৰ লগত সেই স্কিলকেইটা যিকেইটা মই জানো পাৰ্চনেলি আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ আশা কৰোঁ আপোনালোকেও সুফল পাব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একদমেই নাপাহৰিব অলছো ছাবস্ক্ৰাইব টু মাই চেনেল ওকে তো প্ৰথমতেতো ইয়াতে মই শাড়ীখন কেনেকৈ প্লেটছ দিব লাগে সেইটো মই দেখুৱাই আছোঁ ইয়াতে মই দুটা পদ্ধতি ক'ম প্ৰথম পদ্ধতিটো হৈছে এনেকুৱা শাড়ীখন সমান ছাৰ্ফেচৰ কিবা এটাত এনেকৈ পাৰি লৈ এনেকৈ এটা সিমানখিনি চাই পেলাই পিনটো এনেকৈ লগাই লগাই চাই ল'লে হ'ল ইয়াতে মই কৈ দিওঁ যেতিয়া আপোনালোকে শাড়ীখন খোঁচে তেতিয়া লেফ্ট ভৰিখনৰ একদম ষ্টাৰ্টিঙৰ পৰা খোঁচা ষ্টাৰ্ট কৰিব কাৰণ এইখন বাৰু ইমান ট্ৰান্সপেৰেণ্ট নহয় নেটৰ শাড়ী হ'লে বা তেনেকুৱা ট্ৰান্সপেৰেণ্ট শাড়ী হ'লে মানে পেটিকোট দেখা দিয়ে সেইটো কাৰণে লেফ্ট ভৰিখনৰ আগৰ পৰা খুচিলে তেতিয়া পেটিকোট তেনেকৈ দেখা নিদিয়ে শাড়ীখনৰ ষ্টাৰ্টিঙতে মানে এই কোচটোত এতিয়া মই বাৰু কুৰ্তাৰ ওপৰত পিন্ধি দেখাইছোঁ আপোনালোকক ব্লাউজৰ লগত পিন্ধা দেখা পাবই পিছলৈ তো প্ৰথম শাড়ীখনৰ তলৰ কোচখিনি দিয়াৰ আগত ওপৰৰ কান্ধৰ পিনটো চিকিউৰ কৰি লোৱাটো বহুত বেছি প্ৰয়োজন চ' ডেট উই কেন আণ্ডাৰষ্টেণ্ড যে কিমানখিনি টানিলে কঁকালৰ এইখিনি ভালকৈ ফিটিং হ'ব
নিজৰ ব্লাউজটোত মানে কেতিয়াও এনেকৈ দূৰত লৈ পেলাই নামাৰিব, সদায় ট্ৰাই কৰিব যে যিমান পাৰে চপাই আনি পেলাই শাড়ীখন গলৰ ফালে চপাই আনি ব্লাউজৰ একদম চিলনিটোৰ ফ্ৰণ্টতে কোচকেইটাৰ লগত পিনটো লগাব। তেতিয়া মানে আপোনাৰ বুকুখন বেছি বহল যেন নহয়, একদম শ্বেপত মানে ধুনীয়াকৈ শাড়ীখনে লিপিট খাই ৰাখিব। এতিয়া নেক্সট টিপছটো হৈছে যে পেটিকোটটো সদায় আমি নাভিৰ তলত পিন্ধিব লাগে, অকণমান তলত, বেছি তলত হ'লেও আমাক চাপৰ দেখিব কাৰণ আমি বেছি ওখ ছোৱালী নহয়। ভৰিখন চুটি দেখা হ'লে মানে বেছি চাপৰ দেখি, সেইকাৰণে ট্ৰাই কৰিব যে নাভিৰ অকণমান তলত পিন্ধিবলৈ, বেছি তলত হ'লে কিন্তু আমাক চাপৰ লাগিব। এয়াই আছিলে মোৰ পাৰ্চনেল টিপছকেইটা, ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, অলছো ছাবস্ক্ৰাইব টু মাই চেনেল, থেংক ইউ।